এই মুহূর্তত অসম টুডে দৰ্শকসকলক দিবলৈ চোৱা গুৰুত্বপূৰ্ণ খবৰ। সকলো দোকান পোহাৰ খোলাৰ নিৰ্দেশ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ। হটস্পট আৰু ৰেড জোনত প্ৰযোজ্য নহ'ব এই নিৰ্দেশ। সকলো দোকান পোহাৰ খোলাৰ নিৰ্দেশ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ। তলাবন্ধ অন্ত পৰাৰ আগতে এই নিৰ্দেশ গৃহ মন্ত্ৰালয়ৰ। ৰাজ্যসমূহৰ শ্বপছ এণ্ড এষ্টাব্লিছমেণ্ট এক্টৰ অধীনত পঞ্জীকৃত সকলো দোকান খুলিবলৈ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্য সচিবলৈ গৃহ মন্ত্ৰালয়ে প্ৰেৰণ কৰিছে পত্ৰ। হটস্পট আৰু ৰেড জোনত প্ৰযোজ্য নহ'ব এই নিৰ্দেশ। 24 এপ্ৰিলত প্ৰেৰণ কৰা এই পত্ৰত ৰেচিডেণ্টেল কমপ্লেক্স আৰু মাৰ্কেট কমপ্লেক্সত থকা দোকানসমূহ খোলাৰ অনুমতি প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে। কিন্তু খুলিব নোৱাৰিব মাল্টিব্ৰেণ্ড আৰু ছিংগল ব্ৰেণ্ড মলসমূহ। এই দোকানসমূহ 50% কৰ্মচাৰীয়ে পৰিচালনা কৰিব লাগিব আৰু সামাজিক দূৰত্ব বাধ্যতামূলক হ'ব। আৰু টুইটযোগে কেন্দ্ৰীয় চৰকাৰৰ দোকান খোলাৰ নিৰ্দেশনাৰ পিছত এই কথা টুইটযোগে জনালে মুখ্য সচিব সঞ্জয় কৃষ্ণনে। আৰু আমি জনাইছোঁ সকলো দোকান পোহাৰ খোলাৰ নিৰ্দেশ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ। তলাবন্ধৰ অন্ত পৰাৰ আগতে এই নিৰ্দেশ গৃহ মন্ত্ৰালয়ৰ। ৰাজ্যসমূহৰ শ্বপছ এণ্ড এষ্টাব্লিছমেণ্ট এক্টৰ অধীনত পঞ্জীকৃত সকলো দোকান খুলিবলৈ ৰাজ্য আৰু কেন্দ্ৰ শাসিত অঞ্চলৰ মুখ্য সচিবলৈ গৃহ মন্ত্ৰালয়ে প্ৰেৰণ কৰিছে পত্ৰ। আৰু হটস্পট আৰু ৰেড জোনত প্ৰযোজ্য নহ'ব এই নিৰ্দেশ। 24 এপ্ৰিলত প্ৰেৰণ কৰা এই পত্ৰত ৰেচিডেণ্টেল কমপ্লেক্স আৰু মাৰ্কেট কমপ্লেক্সত থকা দোকানসমূহ খোলাৰ অনুমতি প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে। আৰু কিন্তু খুলিব নোৱাৰিব মাল্টিব্ৰেণ্ড আৰু ছিংগল ব্ৰেণ্ড মলসমূহ। আৰু এই দোকানসমূহ 50% কৰ্মচাৰীয়ে পৰিচালনা কৰিব লাগিব আৰু সামাজিক দত্ত বাধ্যতামূলক হ'ব। কিন্তু হটস্পট আৰু ৰেড জোনত প্ৰযোজ্য নহ'ব এই নিৰ্দেশ। আনহাতে ৰাজ্যত লকডাউন শিথিল কৰা নাই ৰাজ্য চৰকাৰে। আৰু কেন্দ্ৰীয় চৰকাৰৰ দোকান খোলাৰ নিৰ্দেশনাৰ পিছতে এই কথা টুইটযোগে জনালে মুখ্য সচিব সঞ্জয় কৃষ্ণনে। ব্যুৰ' ৰিপৰ্ট, অসম টুডে'।